Prideist Entertainment presents. চুবুৰীয়া মানুহখিনি বেয়া নহয় বুইছ সৰুদা, গগৈ বোলা এজনক পালো, তেওঁ বোলে শিৱসাগৰৰ, বৰা হেনো ডিব্ৰুগড়ৰ। আছে আছে, ইয়াৰ সকলো মানুহেই মোৰ নিচিনা, খাহী পা নিজৰ জন্ম ঠাইতে এৰি আহিছে। সৰুদা, তই পিছে এতিয়া নতুন চাকৰিত কেতিয়াকৈ জইন কৰিবি? অ' তুমি ইয়াক কেতিয়াকৈ ফ্ৰী কৰি দিবা? ঘৰখন এবাৰ চিজিল হৈ ল, তোমাৰ সৰুদা এবাৰ অফিচলৈ গ'লেতো ঘৰখনৰ কথা পাহৰিবই। নাই নাই, এতিয়া অমিতৰ সলনি অমিতৰ মাকক লগ পাই তেওঁলোকে যে কিমান আনন্দ পাব। তেখেতসকলৰ যে নতুন ঘৰটো হৈ গ'ল সেই কথা বাৰু অমিতে গম পাইছেনে? নাজানো, নিশ্চয় গম পোৱা নাই। যিটো ল'ৰাৰ মাকলৈ ফোন কৰিবলৈ সময় নাই, সেইটো ল'ৰাই শইকীয়াৰ নতুন ঘৰৰ খবৰ কেনেকৈ ৰাখিব? সি যে কিয় তেনেকুৱা হৈ গ'ল মই ভাবি নাপাওঁ। বোকাখাটত থাকিও এই গুৱাহাটীত থকা ভতিজাকজনীৰ কথা যে চিন্তা কৰিছে। কাইলৈ তহঁত যাবি নহয়? কিয়, মইতো টিকেট কৰিলোৱেই, কাইলৈ মই সোনকালে ওলাই যাব লাগিব, 8 বজাত বাছ। কাইলৈ দিনটো থাকিব নোৱাৰ নহয়? নাই নাই, এদিন দুদিনকৈ 3 দিন এক্সটেনশ্যন কৰিলোঁ, আৰু নোৱাৰি সৰুদা। আপুনিনো কাইলৈ অভয়ক ৰাখিব খুজিছে কিয়? অলপ আগতে পুলিচ এজন আহিছিল। পুলিচ? পুলিচ আকৌ কিয় আহিছিল? ৰদালি অমিতৰ কথা তই অকলে ভাবিব নালাগে নহয়। মইতো আপোনাৰ ওচৰলৈ সদায় আহিয়ে থাকোঁ, আপুনিতো সকলো কথাই মোৰ লগত শ্বেয়াৰ কৰে বা কৰিব পাৰে। অথচ এতিয়া আপোনাৰ এনে কি চিন্তাটো হ'ল যিটো মোকো ক'ব নোৱাৰে? তোমালোকে এনেই ভাবিছা অজন্তা, মই কোনো কথাই চিন্তা কৰা নাই। ডাক্তৰে তাৰমানে তোৰ টেনশ্যনৰ কথা মিছাকৈ ক'লে আৰু তোৰ প্ৰেছাৰ মিছাতে হাই হৈ গ'ল। বাইদেউ, অমিতে আপোনালৈ ফোন কৰিছিলে নেকি? এই দুদিন নাই কৰা, সি বোধহয় হায়দৰাবাদলৈ গ'ল। তাৰ কথা ভাবি যদি তোৰ টেনশ্যন হৈছে তেনেহ'লে ফোন কৰি তাক মাতি পঠিয়া। নালাগে বিকাশ, সি ব্যস্ত হৈ আছে, তাতে নতুন চাকৰি। সেয়া তাৰ কথা দেখোন তই ঠিকেই বুজি পাম। আচ্ছা বাইদেউ, আপুনি কলেজৰ পৰা কিমান দিনৰ ছুটি লৈছে? ভাবিছোঁ 15 দিনমান নাযাওঁ। নগৈ কি কৰিবি, ঘৰখনতে সোমাই থাকি আগুৰি নোহোৱা কথাবোৰ ভাবি থাকিবি। তোৰ গামন বেয়া নহয়, কাৰ বেয়া হ'ব কচোন? কলেজলৈ গ'লে কলিগবোৰক লগ পাবি, ল'ৰা ছোৱালীবোৰক লগ পাবি, তোৰ মনটো ভাল লাগিব। গাটো অলপ ভাল পালে তই কলেজলৈ যা, ছুটি লৈ থাকিব নালাগে। ৰ'বাচোন, তুমি জোৰ দি কথাটো ক'লেই নহ'ব নহয়। কলেজৰ ছুটিটো বাইদেউ লওক, বাইদেউ কলম ৰেষ্টৰো প্ৰয়োজন আছে। তুমি ঠিকেই কৈছা অজন্তা, বিছনাখনত থাকিয়েই মোৰ ভাল লাগিছে। নহয় নহয়, মই বিছনাত থকাৰ কথা কোৱা নাই, মই ক'ব খুজিছো আপুনি মুকলি মনেৰে ইফালে সিফালে অলপ ফুৰিবলৈ যাব। ইফালে সিফালে ক'লৈ যাব, কাৰ লগত ফুৰিব? কিয়, মই নাই নেকি? তাকেই কোৱা, বাইদেউৰ লগতে তোমাৰো অলপ ফুৰা হ'বতো। নহ'লেতো মোৰনো ক'ত ফুৰা হয়, তুমিতো শইকীয়া ঘৰলৈ নিম বুলি নিনিলাই, 15 তাৰিখৰ পিছত বুলি ক'লা, আজিতো 20 তাৰিখ হ'ল। ৰাইট, তুমি ঠিক কথা মনত পেলাই দিছা, পৰহিলৈকে ওলোৱা। বাইদেউ তই ওলা, তোৰ লগত চিনাকি হ'বলৈ পালে তেওঁলোকে ভাল পাব, অমিত তেওঁলোকৰ মাজত এটা জনপ্ৰিয় চৰিত্ৰ। এতিয়া অমিতৰ সলনি অমিতৰ মাকক লগ পাই তেওঁলোকে যে কিমান আনন্দ পাব। তেখেতসকলৰ যে নতুন ঘৰটো হৈ গ'ল সেই কথা বাৰু অমিতে গম পাইছেনে? নাজানো, নিশ্চয় গম পোৱা নাই। যিটো ল'ৰাৰ মাকলৈ ফোন কৰিবলৈ সময় নাই, সেইটো ল'ৰাই শইকীয়াৰ নতুন ঘৰৰ খবৰ কেনেকৈ ৰাখিব? সি যে কিয় তেনেকুৱা হৈ গ'ল মই ভাবি নাপাওঁ। আগতে কিন্তু তেনেকুৱা নাছিল, আগতে অমিতে পঢ়ি আছিল, এতিয়া চাকৰি কৰে, ডাঙৰ হৈছে, কথাবোৰ অলপ সলনি হ'বই বাইদেউ।
হ'ব হ'ব অমিতক সেভ কৰি কথা ক'ব নালাগে এতিয়া তুমি সোনকালে চাহকাপ বনাই আনা মই যাব লাগে বৌ বিনীতাই কথাটো ক'লেনে ক'লে ক'লে আজি ক'লে মনে মনে কথাটো শুনি মোৰ ভাল লাগিছে আচলতে আমাৰ দিনকাল ভাল পৰা যেনেই লাগিছে ল'ৰাটো শিৱসাগৰৰ ONGCৰ ইঞ্জিনিয়াৰ তাতে সি ঘৰ দুৱাৰো কৰিছে বিনীতাই ক'লে তাইৰ হেনো চিনাকি অঁ তাইৰ ভায়েকৰ বন্ধু এওঁক এবাৰ লগ পাই ক'লে ভাল ছোৱালী পাই যদি চাব মই সোনকালেই বিয়া পাতিম চিনা জনাৰ ভিতৰতে বিয়াখন হ'লে ভাল মোৰ মনে মনে সেইটো এটা চিন্তা আছিলেই ভাবিছিলোঁ ঘৰখন আগতে হৈ লওক তাৰপিছত অৰ্চনাৰ বিয়াখনৰ কথাটো ভাবিম এতিয়া একেলগে হ'ল বুলিব পাৰা ঘৰো হ'ল লগে লগে ল'ৰাৰ খবৰো পালা বিনীতাজনী সঁচাই লক্ষ্মী বোকাখাটত থাকিও এই গুৱাহাটীত থকা ভতিজাকজনীৰ কথা যে চিন্তা কৰিছে কাইলৈ তহঁত যাবি নহয় কিয় মইতো টিকেট কৰিলোঁ কাইলৈ মই সোনকালে ওলাই যাব লাগিব 8 বজাত বাছ কাইলৈ দিনটো থাকিব নোৱাৰ নহয় নাই নাই এদিন দুদিনকৈ 3 দিন এক্সটেনশ্যন কৰিলোঁ আৰু নোৱাৰি সৰুদা আপুনিনো কাইলৈ অভয়ক ৰাখিব খুজিছে কিয় অলপ আগতে পুলিচ এজন আহিছিল পুলিচ পুলিচ আকৌ কিয় আহিছিল নাই নাই ভয় খাব লগা কথা নহয় মোক পদূলি যে পাই পুলিচ ইন্সপেক্টৰ এজনে খবৰ দি গ'ল কি খবৰ কাইলৈ আবেলি পৰত আমাৰ ঘৰলৈ অমিতৰ মোমাইক বৰুৱা চাহাব আহিব তই কথাটো যেনেকৈহে আৰম্ভ কৰিছিলি মইতো ভয়ে খাইছিলোঁ সেইকাৰণে কাইলৈ অভয়ক থকাৰ কথা কৈছে নহয় থাকিব পৰা হ'লেতো ভালেই আছে বাৰু মানুহজনক এবাৰ লগ পোৱাৰ ইচ্ছা আছে এনেকুৱা পুলিচ অফিচাৰ পাবলৈ কেইটা দেখিলেও পুণ্য হয় পাৰচৰি টিকেটকেইটা কেঞ্চেল কৰ ভাল কথা কৈছো তেখেত অকলে আহিবনে পৰিয়াললৈ আহিব সেইটো নাজানো নিমন্ত্ৰণটো মই সপৰিয়ালে কৰিছিলোঁ তেনেহলে কাইলৈ অৰ্চনাক কলেজলৈ যাবলৈ মানা কৰিব লাগিব ইমান চিন্তা কৰিব নালাগিব ভালকে অলপ লুচি ভাজি বনাবা ভাল দোকান এখনৰ পৰা মিঠাই কেইটামান আনিবা সুন্দৰকৈ চাহকাপ বনাই দিবা বাস হৈ যাব আৰু মই ভাবো অৰ্চনা একেটা আইটেম ধুনীয়াকৈ বনাব পাৰি তুমিও যে কোৱা হেল্ল' আৰে ৰাজীৱ হঠাৎ আজি মোলৈ মনত পৰিল কেনেকৈ আছোঁ আছোঁ ভালে আছোঁ কি ক'লি তোৰ বিয়া হওক তেওঁ তোৰ মায়ে অন্ততঃ এতিয়া শান্তি পাব ছোৱালী গুৱাহাটীৰ এনে তই চাগে আগতে ব্যৱস্থা কৰি ৰাখিছিলি মোক মাথো কোৱা নাছিলি নাই নাই ধেমালিহে কৰিছোঁ আচলতে বুজিছ অচিনাকি হ'লেও এডজাষ্ট কৰোঁতে অলপ সময় ল'লেও মাকে চাই দিয়া ছোৱালীহে বিয়া পতা উচিত অন্ততঃ মই এতিয়া এনেকৈ ভাবোঁ তেতিয়াহ'লে সকলোৰে শান্তি তোৰ বিয়ালৈ যাবলৈ ইচ্ছা আছে আৰু যাবলৈ চেষ্টাও কৰিম অ'কে বাই বাই অ'কে বাই মই চিনি পাইছো এয়া মোৰ বাইদেউ আৰু সেয়া মোৰ অৰ্ধাংগিনী নমস্কাৰ আপোনালোক আহিব বুলি আমি ভাবিবই পৰা নাছিলো পুলিচৰ ব্যস্ততা জানেই নহয় তথাপিও সিদিনা শইকীয়াদেৱ ক'লো বোলো এদিন গৈ ওলামগৈ বাৰু আজি অলপ সময় উলিয়াই বাইদেউকো তুলি লৈ গুচি আহিলোঁ আপোনালোকৰ ঘৰটো কিন্তু সৰু ফেমিলি এটাৰ কাৰণে বেছ সুন্দৰ হৈছে ল'ৰালৰিকৈ বনাই কোনোমতে সোমোৱাৰ ব্যৱস্থা কৰিলোঁ এক্সটেনশ্যনৰ প্ৰভিজনো আপুনি ৰাখিছে বলকচোন আপোনাৰ ঘৰটোকে এবাৰ চাই লওঁ এওঁলোকে কথা কথা এই ঘৰটো বনাবলৈ যাওঁতে আমাৰ বহুত বিপৰ্যয় গ'ল আপোনালোকৰ অমিতা সহায় নকৰা হ'লে কি যে হ'লহেঁতেন ভাবিবই নোৱাৰোঁ অমিতৰ মুখত কথাবোৰ শুনিছিলোঁ হয় আপোনালোকক সহায় কৰিবলৈ পাই অমিতেও আনন্দই পাইছে তেওঁ এতিয়া বাংগালোৰতে নাই জানো আছে তাতেই তাৰ চাকৰি এখেতে সদায় কয় আজিকালিৰ দিনতো এনে ল'ৰা আছেনে আপোনাৰ ল'ৰা ছোৱালী কেইটা 3টা দুজনী ছোৱালী সৰুটো ল'ৰা ল'ৰাটো আৰু সৰু ছোৱালীজনী কোচিং ক্লাছলৈ গৈছে ডাঙৰজনী আছে ৰ'ব তাইক মই চিনাকি কৰি দিছোঁ অৰ্চনা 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 বুজিছ বাইদেউ এই শইকীয়াদেৱে ৰিটায়াৰমেণ্টৰ পিছত আকৌ চাকৰি কৰিব খুজিছে ভালেই কথা কামত ব্যস্ত হৈ থাকিলে স্বাস্থ্য আৰু মন দুয়োটাই ভালে থাকিব তই জাননে এই ফটোখনৰ কথাকে চিন্তা কৰি মই অসুখত ভুগিলোঁ সি এজনী ছোৱালীক ভাল পায় অথচ মই তাৰ বিয়াৰ কাৰণে ছোৱালী চাব লাগে মই এতিয়াহে বুজিলোঁ সি বাৰে বাৰে কিয় মোক কৈছিল মা আই কেন চেক্ৰিফাইচ এভৰিথিং ফৰ ইউ হেৰা বুজা এতিয়াহে মোৰ অমিতক নিজৰ ভাগিন যেন লাগিছে মই কিন্তু অমিতক তোমাতকৈও ওপৰত ৰাখোঁ কিয় একেবাৰে চুপাৰুষ্টম ইমান ডাঙৰ সিদ্ধান্ত এটা মুহূৰ্ততে কেনেকৈ ল'ব আহে বহুত কথা ভাবি চাব লাগিব তাইৰো পঢ়া শেষ হোৱা নাই
এতিয়াই বিয়াখন পাতি শিৱসাগৰলৈ উলিয়াই পঠিয়ালে। তাইৰ পঢ়াও আধা ঘনীয়া নহ'ব জানো। ল'ৰাটো ঠিক হৈ থাকিলে পিছতো সেইবোৰ কথা পাতি কিবা এটা কৰিব পৰা হ'ব। অকল সেইটো কথাৰ বাবে ল'ৰাটো এৰি দিব নোৱাৰি নহয়। এইজনীয়ে মোৰ ডাঙৰ ছোৱালী। নমস্কাৰ। মোক আকৌ নমস্কাৰ দিছা কিয়? তোমাক দেখোন চিনি পামেই, কিয় আগতে লগ পোৱা নাই? তোমাৰ নামটো কি? অৰ্চনা। অৰ্চনা, তই কথা পাতচোন, মই ভিতৰৰ পৰা আহোঁ। তুমি কি পঢ়ি আছা? BSc পাছ কৰি বৰ্তমান মেনেজমেণ্টৰ কোৰ্চ কৰি আছো। এওঁক পুলিচ দেখিলে বৰ ভয় খায়। হয় নেকি? হেৰি নহয় বাইদেউ, তহঁত যদি অলপ সময় থাক মোৰ কোনো আপত্তি নাই, কিন্তু মোৰ ডিচেম্বৰত মিটিং আছে। ৰ'ব, আহিছেহে, যাবৰ হ'লেই নে? অৰ্চনা, মাৰে কি কৰিছে চাচোন। হ'ব, বুজিছে। হয় কেতিয়া মানুহৰ ঘৰলৈ গৈ মেল মাৰিবলৈ মই বৰ ভাল পাওঁ, কিন্তু মোৰ চাকৰিটোৱে তাকে কৰিবলৈ এলাও নকৰে। তাৰ কাৰণে এওঁ মোক বৰ কথা সোধে, উপায় নাই, বুজিছে। আপোনালোক আহকচোন ভিতৰলৈকে। ভিতৰলৈ কিয়? ইয়াতে চাহ কাপ দিয়া হ'লেই হ'লহেঁতেন। অঁ, এইটো কেনেকৈ হ'ব? বাহিৰখনে দেখিলে ভিতৰখনো এবাৰ চাই লওক। নতুন ঘৰটোলৈ প্ৰথম আহিছে, আহিছে যে আপোনালোক, আহক আহক। যাব যেতিয়া লাগিবই, পলম কৰি লাভ নাই বাইদেউ, আহ। বোলা, দেখিলি ভাগিনীয়েৰ কাণ্ড? এতিয়া পিছে কি কৰিম বুলি ভাবিছো? মোৰ কিন্তু অমিতৰ ওপৰত খং উঠিছে। সি কিয় এই ছোৱালীজনীৰ কথা মোৰ পৰা লুকুৱাই ৰাখিলে? সি আমাকো কথাটো নজনালে। তই জাননে, এই ফটোখনৰ কথাকে চিন্তা কৰি মই অসুখত ভুগিলো। সি এজনী ছোৱালীক ভাল পায়, অথচ মই তাৰ বিয়াৰ কাৰণে ছোৱালী চাব লাগে। মই এতিয়াহে বুজিলো সি বাৰে বাৰে কিয় মোক কৈছিল, মা, আই কেন চেক্ৰিফাইচ এভৰিথিং ফৰ ইউ। হেৰা, বুজা, এতিয়াহে মোৰ অমিতক নিজৰ ভাগিন যেন লাগিছে। মই কিন্তু অমিতক তোমাতকৈও ওপৰত ৰাখো। কিয়? একেবাৰে চুপাৰুষ্টম। বুজিছে বাইদেউ, আপুনি মনত দুখ পাব বুলি ভাবি অমিতে অৰ্চনাৰ কথা আপোনাক ক'ব নোৱাৰিলে। চোৱাচোন, সি মোৰ দুখৰ কথা চিন্তা কৰি কি কাম কৰিব খুজিছিল? মই যদি সেই ৰশ্মিতা নামৰ ছোৱালীজনীৰ লগত তাৰ বিয়াখন পাতি দিলোহেঁতেন। তই আগতে এই ফটোখনৰ কথা মোক নকলি কিয়? কিয় ক'ম? মোৰ খং উঠিল অমিতৰ ওপৰত। মই সিদ্ধান্ত ল'লো তাৰ কাৰণে কোনো ছোৱালী নাচাওঁ। সি আহি নিজে এই ছোৱালীজনীৰ কথা মোৰ আগত কওকহি, তহঁতৰ আগত কওকহি। আৰু সেই চেপি ৰখা খঙেই আপোনাৰ প্ৰেচাৰ বঢ়াই দিলে। যোৱা কথা বাদ দে, এতিয়া ক তই কি কৰিবি। ৰশ্মিতাতকৈ এই ছোৱালীজনী মোৰ বেছি পচন্দ হৈছে, ভাল গৃহিণী হ'ব যেন লাগিছে। আপুনি মোৰ মনৰ কথা ক'লে বাইদেউ, অৰ্চনা ছোৱালীজনী বেছ ঘৰুৱা যেন লাগিল। দেখাটো ৰশ্মিতাতকৈ কম নহয়। অমিতৰ চইচক কিন্তু মই তাৰিফ কৰিছোঁ। অমিতক তুমি প্ৰশংসা কৰিছা কিয়? মই তাক বেয়া পাইছোঁ, তাতকৈ মোৰ ছোৱালীজনীক বেছি ভাল লাগিছে। তই ঠিকে কৈছে বাইদেউ, অমিতক এটা শিক্ষা দিব লাগিল, এই কথাবোৰ তাক জনাব নালাগে। তই ইমিডিয়েটলি তালৈ ফোন কৰ যে সি ছোৱালী চাবলৈ ইয়ালৈ আহিব লাগে। হেৰা, দুলালৈ ক'লে তুমি বোলে মোক মাতিছা? সি ঠিকেই কৈছে। কোৱা, কিয় মাতিলা? আপুনি বাৰু অৰ্চনাক বিয়া দিয়াৰ কথা ভাবিবলৈ টান পাইছে নেকি? কিন্তু চাপৰিলেতো মেঘ নাতৰে, এদিন নহয় এদিনটো বিয়া দিবই লাগিব, তেতিয়া কি কৰিব? গতিকে কি কৰে সিদ্ধান্ত এটা লৈ অভয়ক সোনকালে জনাব লাগে। অভয়ে দুদিন ফোন কৰিলে, তেওঁৰ প্ৰস্তাৱটো কিন্তু বেয়া নহয়। ৰবা, ইমান ডাঙৰ সিদ্ধান্ত এটা মুহূৰ্ততে কেনেকৈ ল'বাহে? বহুত কথা ভাবি চাব লাগিব। তাইৰো পঢ়া শেষ হোৱা নাই, এতিয়াই বিয়াখন পাতি শিৱসাগৰলৈ উলিয়াই পঠিয়ালে, তাইৰ পঢ়াও আধা ঘনীয়া নহ'ব জানো। ল'ৰাটো ঠিক হৈ থাকিলে পিছতো সেইবোৰ কথা পাতি কিবা এটা কৰিব পৰা হ'ব। অকল সেইটো কথাৰ বাবে ল'ৰাটো এৰি দিব নোৱাৰি নহয়। তেনেহ'লে মোৰ ক'বলগীয়া বিশেষ নাই, তুমি যদি ভাল দেখিছা অভয়ক কৈ দিয়া। সেয়া, মোৰ ওপৰতে দায়িত্ব পেলাই দিলে নহয়। সদায় কিবা ভাল কাম এটা কৰিবলৈ হ'লে আপুনি বাৰু এনেদৰে কিয় কয়? নাই নাই, তুমি তেনেকৈ ভাবিছা কিয়?
অভয়ৰ প্ৰস্তাৱত মোৰ কোনো আপত্তি নাই। তেনেহলে অভয়ক মই কি বুলি ক'ম? দুদিনমানৰ পিছতে তেওঁ আকৌ ফোন কৰিব। এটা কাম কৰা, অভয়ক কিবা এটা কোৱাৰ আগতে অৰ্চনাৰ মনটো তুমি এবাৰ জানি লোৱা। অ', তাৰমানে আপুনি মোক চৰু সুধি চাউল বহাবলৈ ক'লে? শুনা মহিমা, তুমি মোক ভুল বুজিছা। ইঞ্জিনিয়াৰ জোঁৱাই পালে তুমি যিমান ভাল পাবা মই তাতকৈ কম ভাল নাপাম। কিন্তু কথা হ'ল, অৰ্চনাই ভাল পাব নে নেপায়, বিয়া হ'ব তাইৰহে। দিনকাল সলনি হ'ল বুজিছা, এতিয়া তোমাৰ সেই পুৰণা জামানা নাই। তাইৰো নিশ্চয় এটা নিজস্ব ধাৰণা আছে, গতিকে তাইকো এবাৰ সুধি চালে একো বেয়া নহয়। আৰু তুমি ভবাৰ দৰে যদি তাইও ভাবি আছে তেনেহ'লেতো খুবেই। হেল্ল' মামী, আজি দুদিন ধৰি মই মালৈ ফোন কৰি আছোঁ, কণ্টেক্ট কৰিব পৰা নাই, ছুইচ অফ বুলি কয়। কথাটো কি? মইতো নাজানো অমিত, বাইদেউৱে চাগে মোবাইলটো অফ কৰি ৰাখিছে। কিয়? দুদিনমানৰ পৰা বাইদেউৰ গাটো অলপ ভাল নহয়। কি হৈছে? তোমালোকে মোক খবৰ দিয়া নাই কিয়? খবৰটো দি আননেচেচাৰী তোমাক টেনচন দিব খোজা নাই আৰু। তুমি কি কথা কৈছা মামী, আননেচেচাৰী? নহ'লেনো কি, তুমিতো চাকৰিতে ব্যস্ত হৈ আছা। বাইদেউৱে ছোৱালী এজনী ঠিক কৰি তোমাক চাবলৈ মাতিও আনিব নোৱাৰিলে, গতিকে তুমি চাকৰিতে ব্যস্ত হৈ থাকা, আমি যি পাৰোঁ ইয়াতে কৰিম। দেউতা, আপোনাৰ লগত মোৰ অলপ কথা আছে। মোৰ লগত কি কথা? কওঁ। আগতে আপুনি কওক, ৰিটায়াৰমেণ্টৰ পাছত আপুনি বোকাহাটৰ ঘৰলৈ গুচি নগৈ গুৱাহাটীতে থকাৰ কথা কিয় ভাবিলে? তই দেখোন মোক পুৰণা প্ৰশ্ন এটা সুধিলি। অৰ্চনা, তোমাৰ স্বভাৱৰ মাজত ক'ত লুকাই আছে মই মনে বিচৰা সম্পদ, যি সম্পদ মই আজিলৈকে কোনো ছোৱালীৰ মাজত বিচাৰি নাপালোঁ। কিন্তু বিপদটো ক'ত হ'ল জানা? মই এই কথা মাৰ ওচৰত কেতিয়াও ক'ব নোৱাৰোঁ। আই মিন, মই ভালপোৱা ছোৱালীজনী যে তুমি, সেই কথা মই মাৰ ওচৰত কেতিয়াও উপস্থাপন কৰিব নোৱাৰোঁ। তেনে কৰিলে মায়ে হয়তো মনত দুখ পাব। অৰ্চনা, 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 তই মন মাৰি থাকিলে কি হ'ব অৰ্চনা? সকলো ছোৱালীয়ে এদিন নিজৰ ঘৰখন এৰি যাব লগা হয়। অভয় খুৰাৰে তোৰ অহিত চিন্তা নকৰে নহয়, কালিও ফোন কৰিছে, আজিও কৰিব। তই কিবা এটা ক'লেহে মই তেওঁ কথাটো আগবঢ়াব পাৰোঁ। মই বিয়াচিয়া নহওঁ মা। কিয়? ল'ৰাটো ONGCৰ ইঞ্জিনিয়াৰ, অভয় আৰু বিনীতাই ভালকৈ চিনি পায়। খুৰাৰে তোৰ কাৰণে বেয়া ল'ৰা পচন্দ কৰিছে বুলি ভাবিছ নেকি? মই ভাল ল'ৰা বেয়া ল'ৰাৰ কথা কোৱা নাই। মই কৈছোঁ, মই এতিয়াই বিয়াত নপঢ়োঁ, বিয়া হোৱাৰ মোৰ ইচ্ছা নাই। জানো পাই, তই এইবোৰ কি কৱ? চাবি যাতে পিছত পস্তাব লগা নহয়। হেল্ল' মামী, আজি দুদিন ধৰি মই মালৈ ফোন কৰি আছোঁ, কণ্টেক্ট কৰিব পৰা নাই, ছুইচ অফ বুলি কয়। কথাটো কি? মইতো নাজানো অমিত, বাইদেউৱে চাগে মোবাইলটো অফ কৰি ৰাখিছে। কিয়? দুদিনমানৰ পৰা বাইদেউৰ গাটো অলপ ভাল নহয়। কি হৈছে? তোমালোকে মোক খবৰ দিয়া নাই কিয়? খবৰটো দি আননেচেচাৰী তোমাক টেনচন দিব খোজা নাই আৰু। তুমি কি কথা কৈছা মামী, আননেচেচাৰী? নহ'লেনো কি, তুমিতো চাকৰিতে ব্যস্ত হৈ আছা, বাইদেউৱে ছোৱালী এজনী ঠিক কৰি তোমাক চাবলৈ মাতিও আনিব নোৱাৰিলে, গতিকে তুমি চাকৰিতে ব্যস্ত হৈ থাকা, আমি যি পাৰোঁ ইয়াতে কৰিম। নো নো মামী, তেনেকৈ নক'বা। তেন্তে পাৰা যদি এবাৰ সোনকালে আহি যোৱা। মই বুজি পাইছোঁ মামী, মোৰ চিন্তাতে মাৰ অসুখ হৈছে। ঠিক আছে, কাইলৈ নোৱাৰিম, পৰহিলৈ পুৱাৰ ফ্লাইটতে মই গুৱাহাটীলৈ গৈ আছোঁ, তুমি মাক কথাটো জনাই দিবা। এতিয়া ৰাখিছোঁ। হেৰা, পৰহিলৈ অমিত আহিব বোলে, দেখিছা এতিয়া কেনেকৈ আহিব পৰা হ'ল, চাকৰিৰ ব্যস্ততা ক'লে গ'ল। তাক তুমি অৰ্চনাৰ কথা কোৱা হ'লে, সি কাইলৈ পাই গ'লহেঁতেন।
এটা কথা অমিতলে মোৰ পিছে বেয়াও লাগিছে জানানে বাইদেউৰ কথা ভাবি সি কিন্তু কম ত্যাগ কৰিবলৈ ওলোৱা নাছিল এতিয়া তুমি তাৰ কথা ভাবিব নালাগে প্লেনিং মতে কাম কৰি যোৱা আৰু বাইদেউকো কৈ দিবা হ'ব দিয়া অৰ্চনা আজি পেপাৰখন দিয়া নাই নেকি অ এই বাৰেণ্ডাটো চালো চোতালতো চালো ক'তো নাই এইখন দেউতা আপোনাৰ লগত মোৰ অলপ কথা আছে মোৰ লগত কি কথা ক আগতে আপুনি কওক ৰিটায়াৰমেণ্টৰ পাছত আপুনি বোকাখাটৰ ঘৰলৈ গুচি নগৈ গুৱাহাটীতে থকাৰ কথা কিয় ভাবিলে তই দেখোন মোক পুৰণা প্ৰশ্ন এটা সুধিলি বোকাখাটলৈ নগলো মানে তহঁতৰ কথা ভাবিয়ে আমাৰ কথা কি ভাবিলে এই ধৰ তহঁতৰ পঢ়া শুনা তহঁতৰ ভৱিষ্যত এইবোৰে আৰু বোকাখাটত গৈ সোমোৱা হ'লে তহঁতে নিজকে গঢ় দিয়াত ইয়াৰ দৰে সুবিধা নাপালিহেঁতেন কিন্তু মাৰ কথাৰ পৰাতো মই এই কথাখিনি গম নাপালোঁ তাৰমানে কালি মোক মায়ে হঠাৎ মোক বিয়াৰ কথা ক'লে আপুনি নিশ্চয় গম পাইছে সেইকাৰণে সুধিছোঁ আপোনালোকে মোৰ বিয়াৰ কাৰণে ইমান ব্যস্ত হৈছে কিয় মই পঢ়া শুনাবিলাক অকল বিয়া হ'বৰ কাৰণে কৰিছোঁ নেকি অৰ্চনা অৰ্চনা কি ক'লে তাই তুমি নুশুনিলা জানো আপুনি দেখোন একো এষাৰ নক'লে তাই শুনা নাই কিদৰে পাতনি মেলি তাই মোক শব্দ কৰিলে মই এতিয়া কিবা আশাৰ ক'বলৈ তাই মোক সুবিধা দিলে ক'ত চকু চলচলীয়া কৰি ছোৱালীজনী গুচি গ'ল বোলে মণিকাই মোক ৰাতিপুৱাই কৈছে তাই বোলে বহুত ৰাতিলৈকে শোৱা নাই কেৱল উচুপি আছে তাৰমানে তাইৰ এতিয়া বিয়াত বহাৰ মন নাই চকু পানী টুকি ছোৱালীজনী যেনেকৈ ওলাই গৈছে মনটো কিবা বেয়া লাগি গ'লহে তাইৰ চকু পানীকহে আপুনি গুৰুত্ব দিছে নহয় অভয়ে ভাল ল'ৰা এটা দেখুৱাই সুবিধা এটা উলিয়াই দিছে সেই সুবিধাটো কিন্তু আপুনি ল'ব পৰা নাই বিয়াৰ কথা ক'লে প্ৰথমতে ছোৱালী এজনীয়ে চকু পানী টুকিবই তাতে প্ৰস্তাৱটো আমালৈ হঠাৎ আহিছে এয়া কথাবোৰ তুমি জানাই যেতিয়া মোক দোষাৰোপ কৰিছে কিয় তুমি ঠিক বুজোৱা তাইক বুজোৱাৰ শক্তি মোৰ নাই এতিয়া প্ৰভুৰ ওপৰতে মই সকলো এৰি দিছোঁ দেওবাৰে তাইক লৈ মই মন্দিৰলৈ যাম অৰ্চনা কিমান দিন আৰু একো নোখোৱাকৈ ঘৰখনত প্ৰতিবাদ কৰি থাকিবি তই এবাৰ মোৰ মানসিক অৱস্থাটোৰ কথা বুজিবলৈ যত্ন কৰ গীতা ONGC ইঞ্জিনিয়াৰ নহয় কোনোবা ৰাজকোঁৱৰ এজন আহিলেও মই বিয়াত বহিবলৈ প্ৰস্তুত নহয় বিয়াত তই এতিয়াই বহিব নালাগে কিন্তু আণ্টিহঁতক সন্মতিটো দিব পাৰ তোক মই কিমান দিন ক'লোঁ অমিত তোৰ বাবে এতিয়া অতীত হৈ গ'ল অমিতক তই ভাল পাইছিলি ঠিক কথা কিন্তু তাৰ লগত বিয়া হ'ম বুলিতো তই কেতিয়াও ভবা নাছিলি গতিকে তাকে দাদাৰক মই কৈছোঁ এনেকুৱা ভাল প্ৰস্তাৱ পিছলৈ আমাৰ ভাগ্যত আহে বা নাই অঁ